গুরুত্ব টিবল লজু আজির সন্ধিয়ার কেবাটাও গুরুত্বপূর্ণ খবর আজি হইছে 20 জুন অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও গুরুত্বপূর্ণ খবর যুগুত কৰা হৈছে আৰু এই ধৰণৰ খবৰ সমনিত সাবৰ বাবে চেনেলটো সাবস্ক্রাইব কৰি ভিডিওটোত এটা কৈ লাইক কৰি দিব তেতিয়া হক প্ৰিয় দৰ্শকসকল আজিৰ সন্ধিয়াৰ খবৰ গেটা আৰম্ভ কৰো আজি সন্ধিয়াৰ প্ৰথমটো খবৰ মৌসুমী বতাহৰ ফলত উত্তৰ পূৰ্বৰ দুখনকৈ ৰাজ্যত অহা দুদিন ধৰি হ'ব ধাৰাসাৰ বৃষ্টিপাত মঙ্গলবাৰে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই জনাইছে এই তথ্য ভাৰতৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ সঞ্চালক প্ৰধান মৃত্যুঞ্জয় মহাপাত্ৰই জনোৱা অনুসৰি উত্তৰ পূৰ্বৰ দুখনকৈ ৰাজ্য অসম আৰু মেঘালয়ত বিগত দুটা দিনত হ'ব প্ৰবল বৃষ্টিপাত মৌসুমী জলবায়ুৰ প্ৰভাৱৰ বাবে এই বৰষুণ হ'ব বুলি উল্লেখ কৰিছে সঞ্চালক প্ৰধানে ইতিমধ্যে দেশৰ বহুকেইখন ৰাজ্য পশ্চিমবংগ বিহাৰ ঝাৰখণ্ডত মৌচুমী জলবায়ুৰ প্ৰভাৱত প্ৰবল বৃষ্টিপাতৰ কবলত পৰা পৰিলক্ষিত হৈছে ভাৰতৰ বতৰ বিজ্ঞান বিভাগে অসমৰ পাঁচখনকৈ জিলাক ৰেড এলাৰ্ট জাৰি কৰিছে এই জিলাকেইখন হৈছে কোকৰাঝাৰ চিৰাং বাক্সা বৰপেটা আৰু বঙাইগাঁও এইকেইখনত উপৰিও ৰাজ্যৰ বহুকেইখন জিলাত য়েল্ল' এলাৰ্ট জাৰি কৰিছে ধুবুৰী নলবাৰী গোৱালপাৰা ডিমা হাছাও য়েল্ল' এলাৰ্ট জাৰি কৰিছে আজি সন্ধিয়াৰ দ্বিতীয়টো খবৰ শিৱসাগৰ চাৰিঙত দম্পতীক প্ৰহাৰ ঘটনা ঘটনা সন্দৰ্ভত গ্ৰেপ্তাৰ অভিযুক্ত বিজেপি কৰ্মী অংশুমান পৰাক গৌৰীসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অংশুমানক বিজেপিৰ জনসভালৈ নোযোৱাৰ বাবে দম্পতীক প্ৰহাৰ অভিযোগ বিজেপি যুৱ মৰ্চাৰ গৌৰীসাগৰ মণ্ডলৰ সাধাৰণ সম্পাদক অংশুমান বৰা আজি সন্ধিয়াৰ তৃতীয়টো খবৰ প্ৰাক্তন বিধায়ক আব্দুৰ ৰহিম খানৰ দেহাৱসান বৰপেটা বিধানসভা সমষ্টিৰ পৰা অসম বিধানসভালৈ নিৰ্বাচিত হৈছিল বিধায়কগৰাকী আজি সন্ধিয়াৰ চতুৰ্থটো খবৰ লাহৰিঘাট সমষ্টিৰ অন্তৰ্গত ভোৰাগাঁৱৰ সমীপৰ বালিডুংগা আৰু কুপ্তিমাৰী অঞ্চলত ব্ৰহ্মপুত্ৰ নদীয়ে বিগত কিছুদিন ধৰি সৃষ্টি কৰি আহিছিল কৰাখহনীয়া সোমবাৰে এই অঞ্চলসমূহ পৰিদৰ্শন কৰে জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই অঞ্চলটোত জলসম্পদ বিভাগে জিঅ' বেগ আৰু পাৰ্কোপাইন দি খহনী ৰোধৰ বাবে অস্থায়ী ব্যৱস্থা গ্ৰহণ কৰিছে আজি অঞ্চলটো পৰিদৰ্শন কৰি বিভাগীয় মন্ত্ৰীগৰাকীয়ে জলসম্পদ বিভাগক অতি শীঘ্ৰে এই স্থানত খহনী ৰোধ কৰিবৰ পদক্ষেপ গ্ৰহণ কৰিবলৈ নিৰ্দেশ প্ৰদান কৰিছে মন্ত্ৰীগৰাকীয়ে পৰিদৰ্শনৰ সময় বিধায়ক আছিফ নাজাৰ মৰিগাঁও জিলা আয়ুক্তৰ লগতে জলসম্পদ বিভাগৰ অভিযন্তা তথা আন আন বিষয়াসকল উপস্থিত থাকে আজি সন্ধিয়াৰ পঞ্চমটো খবৰলৈ আগবাঢ়িছো মাজুলীৰ লুইতৰ বুকুত পুনৰ সংঘটিত হৈছে ভয়ংকৰ ঘটনা লুইতৰ বুকুত সন্ধানহীন হৈ পৰিছে এখন যাত্ৰীবাহী ফেৰী নিমাতীৰ পৰা কমলাবাৰী অভিমুখে আছিল উক্ত ফেৰীখন ফেৰীখনৰ নাম এম ভি লোহিত ফেৰীখনত আছিল 134 গৰাকী যাত্ৰী 32খন বাইক নিমাতীৰ পৰা 1:30 ৰাওনা হৈছিল ফেৰীখন ঘন কুঁৱলীৰ বাবে ফেৰীখন সন্ধানহীন হোৱাৰ সন্দেহ উল্লেখ যে ফেৰীখনৰ সন্ধানত কমলাবাৰীৰ পৰা ইতিমধ্যে ৰাওনা হৈছে এছ ডি আৰ এফ বাহিনী আজি সন্ধিয়াৰ ষষ্ঠ খবৰ জোনালী হত্যাকাণ্ডৰ চাঞ্চল্যৰ মাজতে গোৱালপাৰাত সোমবাৰে দিন দুপৰতে সংঘটিত হৈছে আন এক জঘন্য ঘটনা এইবাৰ চলন্ত গাড়ীৰ ভিতৰত দিন দুপৰতে তিনি পাখণ্ডৰ কামনাৰ বলি হৈছে এগৰাকী নৱম শ্ৰেণীৰ ছাত্ৰী সোমবাৰে বিয়লি 2 বজাৰ পৰিৱৰ্তে 1 বজাত স্কুল ছুটি হোৱাৰ পিছতে ঘৰলৈ খোজকাঢ়ি উভতাৰ পথতে চহৰৰ উপকণ্ঠ পৰেষ্টগেটৰ এগৰাকী 16 বছৰীয়া ছাত্ৰীক 3 জনীয়া দুৰ্বৃত্তৰ দলে দিন দুপৰতে এখন গাড়ীৰে অপহৰণ কৰি নিয়ে বিয়লি মুমূৰ্ষ অৱস্থাত ছাত্ৰীগৰাকীয়ে ফৰেষ্ট গেটৰ নিজ গৃহত উপস্থিত হোৱাৰ পিছতে সমগ্ৰ ঘটনা পোহৰলৈ আহে ছাত্ৰীগৰাকীক সন্ধিয়া ততালিকে অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হয় প্ৰাথমিক চিকিৎসাৰ অন্তত নিশা 9:30 বজাত ছাত্ৰীগৰাকী কিছু সুস্থ হৈ উঠিছে ছাত্ৰীগৰাকীয়ে অভিভাৱকক জনোৱা মতে একেটা অঞ্চলৰে আলিমুদ্দিন আৰু ফুনচান নামৰ 2 যুৱকৰ সৈতে আন এগৰাকী অচিনাকি যুৱকে ছাত্ৰীগৰাকীক স্কুলৰ পৰা ঘৰলৈ গৈ থকা অৱস্থাত গাড়ী এখনেৰে মুখত সোপা দি বলপূৰ্বক উঠাই লৈ যায় চলন্ত গাড়ীৰ ভিতৰতে ছাত্ৰীগৰাকীৰ সৈতে 3 পাখণ্ডই যৌন উৎপীড়ন চলাই অসৎ চৰিতাৰ্থ পূৰণ কৰে 2 ঘণ্টামানৰ উৎপীড়ন আৰু বলাৎকাৰ পিছত বিয়লি 3 বজাত ছাত্ৰীগৰাকীক 3 পাখণ্ডই বলপূৰ্বক নিচাজাতীয় দ্ৰব্য সেৱন কৰোৱাই ফৰেষ্ট গেটৰ কবৰস্থানৰ কাষত পেলাই থৈ যায় বুলি ছাত্ৰীগৰাকীৰ ভাষ্য প্ৰকাশ ছাত্ৰীগৰাকীক পেলাই থৈ যোৱাৰ পিছতে জ্ঞান আছিল আৰু কোনোমতে ছাত্ৰীগৰাকী ঘৰ গৈ পায় ঘৰ পোৱাৰ পিছতে ছাত্ৰীগৰাকী অজ্ঞান হৈ পৰে বলাৎকাৰৰ সময়ত ছাত্ৰীগৰাকীৰ ডিঙি চেপি ধৰা হৈছিল ডিঙিত নখৰ স্পষ্ট চিন থকাও পৰিলক্ষিত অভিভাৱকে এই সন্দৰ্ভত নিশা গোৱালপাৰা সদৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে আৰক্ষীয়ে ছাত্ৰীগৰাকীৰ ভাষ্য গ্ৰহণ কৰি ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে আজি সন্ধিয়াৰ সপ্তমটো খবৰ মুকলি হ'ল নলবাৰীৰ প্ৰথমখন উৰণীয়া সেতু নলবাৰীবাসীক যান জঁটৰ পৰা কিছু সকাহ দিবলৈ মুকলি হ'ল সেতুখন আজি সন্ধিয়াৰ অষ্টমটো খবৰলৈ আগবাঢ়িছো শক্তিপীঠত চলিছে অম্বুবাচীৰ প্ৰস্তুতি মাজত মাত্ৰ এটা দিন বিভিন্ন প্ৰান্তৰ ভক্তই ভিৰ কৰিছে সেই কামাখ্যা মন্দিৰত বৃহস্পতিবাৰে নিশা 2:30 হ'ব অম্বুবাচীৰ প্ৰবৃত্তি 23 জুনৰ পৰা সম্পূৰ্ণৰূপে বন্ধ থাকিব মন্দিৰৰ দুৱাৰ তাৰ পূৰ্বেই মাক দৰ্শনৰ বাবে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে সাধু সন্ত ভক্তসকল অম্বুবাচী মানে বিভিন্ন বেগভূষাৰ সাধু সন্তৰ সমাহাৰ প্ৰতিবছৰৰ দৰে এইবাৰো কিন্নৰ আখৰাৰ মহামন্ত্ৰী
মা ভবানী আহি উপস্থিত হৈছেহি কামাখ্যা মন্দিৰত দেশৰ 51 শক্তিপীঠত কিন্নৰসকলৰ আছে বিশেষ স্থান তন্ত্ৰ মন্ত্ৰ সাধনা জপ তপৰ জৰিয়তে কিন্নৰসকলেও সনাতন ধৰ্ম ৰক্ষা কৰি আহিছে ভাৰতীয় তন্ত্ৰ মন্ত্ৰক ৰক্ষা কৰিবলৈ তথা সাধনাৰ বাবে ভৱিষ্যত প্ৰজন্মৰ বাবে এখন গুৰুকুল স্থাপনৰ সপোন মা ভবানীৰ অম্বুবাচীৰ দিনকেইটা তন্ত্ৰ মন্ত্ৰ জপ তপ সাধনাত মগ্ন হ'ব নাগা সাধকসকল বিশ্ব শান্তিৰ বাবে হ'ব বিশেষ যজ্ঞ সাধনাত মগ্ন হ'ব সাধকসকল 21 জুনৰ দিনা জোনা আখৰাৰ সাধুসন্তসকলে পালন কৰিব যোগ দিৱস কিন্নৰ আখৰাৰ ফালৰ পৰা এটা দিন স্বচ্ছ অভিযান চলোৱা হ'ব প্ৰতিকূল বতৰৰ মাজতে এতিয়া অম্বুবাচীৰো চলিছে প্ৰস্তুতি এবাৰ নীলাচল পাহাৰৰ আশে পাশে তীৰ্থযাত্ৰীৰ থকা খোৱাৰ ব্যৱস্থা নাথাকিব লগতে কোনো ধৰণৰ খাদ্য সামগ্ৰী বিতৰণ কৰিবও নোৱাৰিব কামাখ্যাৰ নামনিৰ পৰা অহা পদ পথসমূহৰ লগতে মটৰ পথছোৱাত মাজে মাজে চিকিৎসা সেৱা খোৱা পানী জিৰণি চৰা জোতা চেণ্ডেল ৰখাৰ ব্যৱস্থা থাকিব এবাৰ অম্বুবাচীৰ সময়ত যাত্ৰীসকলে মন্দিৰ পৰিক্ৰমাৰ পাছত পূব আৰু পশ্চিম দুৱাৰ হৈ গমন কৰাৰ ব্যৱস্থা থাকিব আইন শৃংখলা তথা তীৰ্থযাত্ৰীৰ সুৰক্ষাৰ ব্যৱস্থাৰ বাবে দেৱালয়ৰ নিচা 120 জন স্থায়ী সুৰক্ষাকৰ্মী 500 জন স্কাউট গাইড 400 জন স্বেচ্ছাসেৱক 100 জন অস্থায়ী সুৰক্ষাকৰ্মী নিয়োগ কৰা হ'ব প্ৰিয় দৰ্শকসকল আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিবলৈ চেষ্টা কৰিলোঁ যদি খবৰকেইটা শুনি ভাল লাগিছে তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি উৎসাহিত কৰিব বুলি আশা ৰাখিলোঁ ধন্যবাদ